নেখেলিব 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 লাগিব হয়। আমাৰ প্ৰধান কথা হৈ গ'ল, আমি 2015 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা আমি NRCত আমি দায়িত্ব সহকাৰে নিষ্ঠা সহকাৰে আমি কাম কৰি আহিছোঁ। কিন্তু আমাৰ প্ৰথম এবছৰলৈকে আপোনাৰ দৰমহা আমাৰ যিখিনি প্ৰাপ্য সেইখিনি নিয়মীয়া হৈছিলে, কিন্তু তাৰ পাছৰ পৰাই আমাৰ প্ৰাপ্য অনিয়মীয়াভাৱে আমি পাইছোঁ। গতিকে আজি আমি ইমান অতিষ্ঠ নহ'লোহেঁতেন, আজি যদি এইবাৰ প্ৰথমবাৰৰ কাৰণে হ'লহেঁতেন, আজি আমি 3 মাহৰ চেলাৰীৰ পৰা আমি বঞ্চিত হৈছোঁ। কিন্তু এয়া যদি প্ৰথমবাৰৰ বাবে হ'লহেঁতেন, আমি ইমান অতিষ্ঠ নহ'লোহেঁতেন। কিন্তু এনেকৈ সদায় যদি অনিয়মীয়াভাৱে আমাৰ প্ৰাপ্য আদায় কৰে, আমাৰ যথেষ্টখিনি অসুবিধা হৈছে। গতিকে চৰকাৰে যদি গাদীত বহি নিবনুৱা সমস্যা সমাধানৰ কথা কয়, নিবনুৱা সংস্থাপনৰ কথা কয়, গতিকে এনে নিবনুৱা সংস্থাপন দি যদি আজি আমি এনেদৰে অৱহেলিত হ'বলগীয়া হয়, গতিকে আমি এনেকুৱা নিবনুৱা আমি সংস্থাপিত হৈ কি লাভ আছে আমাৰ? আজি আমি অতিষ্ঠ হৈ গৈছোঁ, কিন্তু আজি আমি এনে ইমান নিষ্ঠা সহকাৰে দেশৰ স্বাৰ্থত, আমি প্ৰতিজন নাগৰিকৰ স্বাৰ্থত আমি কাম কৰি আহিছোঁ। গতিকে চৰকাৰে আমাক ভৱিষ্যতেও যাতে আমাক এটা স্থায়ী সংস্থাপন দিয়াৰ ব্যৱস্থা কৰে, তেতিয়া আমি সকলোখিনি আমি মানে আনন্দিত হ'ম।